নিশ্চয়কৈ পাপৰি সংগীতা ডাক্তৰ সংগীতা দত্ত আৰু ৱালিউল ইছলামৰ যি সেই বৰ্বৰতা যি অত্যাচাৰ দুটি শিশুৰ ওপৰত তেওঁলোকৰ ঘৰত থকা শিশু শিশুৰ ওপৰত সেই অত্যাচাৰৰ কথা এতিয়াও কোনেও পাহৰিব পৰা নাই। কি ধৰণে শিশুটিয়ে বৰ্ণনা কৰিছিল বিভিন্ন কেইগৰাকী বিষয়াৰ আগত সেই কথাবিলাক বহু সময়ত পোহৰলৈ আহিছিল। কিন্তু জেলত থকাৰ সময়ত এইবাৰ দ্বিতীয়খন যি অভিযোগনামা সেই অভিযোগনামা পল্টন বজাৰ আৰক্ষীয়ে আদালতত দাখিল কৰিছে আৰু সেই 28 পৃষ্ঠাজোৰা অভিযোগনামাখনত 28টা পৃষ্ঠাতেই ডাক্তৰ ৱালিউলে কি ধৰণে অত্যাচাৰ কৰিছিল ল'ৰা শিশুটিক বিশেষকৈ সেই কথাখিনি ইয়াত স্পষ্টকৈ লিখা হৈছে। আৰু ল'ৰা শিশুটিৰ স্বাস্থ্য পৰীক্ষাৰ কাৰণে চাৰিজনীয়া এটা দল গঠন কৰি দিয়া হৈছিল, এটা গোট গঠন কৰি দিয়া হৈছিল চাৰিজনীয়া চিকিৎসকৰ GMCHৰ পৰা। আৰু সেই গোটটোৱে ল'ৰা শিশুটিৰ শৰীৰটো পৰীক্ষা কৰাৰ পাছত বা স্বাস্থ্য পৰীক্ষাৰ অন্তত বহুকেইটা কিন্তু ডাঙৰ তেওঁলোকে বহুখিনি কথা গম পাইছিল যে কি ধৰণে এক প্ৰকাৰ শাৰীৰিক অত্যাচাৰেই নহয় ল'ৰা শিশুটিকো যৌন উৎপীড়ন যৌন অত্যাচাৰ চলাইছিল এগৰাকী ডাক্তৰ ৱালিউল ইছলামে। আৰু তাৰপিছতে এই কথাখিনি তেওঁলোকে প্ৰকাশ কৰিছিল আৰক্ষীৰ সন্মুখত এই প্ৰতিবেদন আকাৰে। সেই গোটেই যি অত্যাচাৰৰ যিখিনি কথা এইটো যে তেওঁলোকে এখন প্ৰতিবেদনৰ আকাৰে আৰক্ষীৰ হাতত জমা দিছিল আৰু সেই আৰক্ষীয়ে পৰৱৰ্তী সময়ত অভিযোগনামাত সেই কথাবিলাক দাখিল কৰি তেওঁলোকে আদালতত তেওঁলোকে দাখিল কৰিছে অভিযোগনামাখন। গতিকে এক প্ৰকাৰ ৱালিউল ইছলামৰ ডাক্তৰ সংগীতা দত্তৰ যিটো উৎপীড়ন বা যিটো অত্যাচাৰ সেই অত্যাচাৰৰ কথা বৰ্ণনা কৰি এক প্ৰকাৰ শেষ কৰিব নোৱাৰি এতিয়াও তেওঁলোকৰ এইবিলাক কথা নতুন নতুনকৈ পোহৰলৈ আহি আছে। এতিয়াও তেওঁলোক জেলতে আছে আৰু তাৰপিছতো তেওঁলোকে কয় যে তেওঁলোকৰ বিৰুদ্ধে ষড়যন্ত্ৰ হৈছে, দুটি শিশুৱে তেওঁলোকৰ অত্যাচাৰৰ সকলোবিলাক দিশ উদঙাই দিছিল, তাৰপিছতো তেওঁলোকে কয় তেওঁলোকৰ ওপৰত ষড়যন্ত্ৰ হৈছে। এতিয়া কথাটো হৈছে যে এই কথাবিলাক তেওঁলোকে বহুদিনৰ পৰাই চলাই আহিছিল আৰু কেৱল পৰৱৰ্তী সময়ত যেতিয়া গোটেই কথাখিনি ধৰা পৰিল তাৰপিছত গোটেই বিষয়বিলাক পোহৰলৈ আহিল। কিন্তু তাৰ পূৰ্বে যেতিয়া তেওঁলোকে ঘৰত ৰাখিছিল শিশুটিক তেতিয়া কথাই প্ৰতি কাঠৰ বাটামেৰে হওক বা কাঠৰ যিকোনো স্কেল হওক ইত্যাদিৰে কথাই প্ৰতি শিশুটিক তেওঁলোকে প্ৰহাৰ কৰে আৰু প্ৰহাৰ কৰা সেই চিন যেতিয়া শিশুটি বিশেষকৈ ল'ৰা শিশুটি যেতিয়া স্কুললৈ যায় তাত অধ্যক্ষ বা শ্ৰেণী শিক্ষকে প্ৰত্যক্ষ কৰে। গতিকে তেতিয়াৰ পৰাই শিশুটিক তেওঁলোকে এই ধৰণে অত্যাচাৰ চলাই আহিছিল আৰু বিশেষকৈ আটাইতকৈ জঘন্য কথাটো এইটোৱেই যে কেৱল শাৰীৰিক অত্যাচাৰেই নহয় তেওঁলোকে যৌন উৎপীড়ন চলাবলৈও এৰা নাছিল সেই শিশুটিক। এইটো কিন্তু আটাইতকৈ ডাঙৰ কথা আৰু সেই কথাটো পুনৰবাৰ প্ৰমাণিত হৈছে এই দ্বিতীয়খন অভিযোগনামাত, যিখন অভিযোগনামা ইতিমধ্যে পল্টন বজাৰ আৰক্ষীয়ে পক্সো আদালতত দাখিল কৰিছে। আৰু যিমানেই সময় বাগৰি গৈছে তেওঁলোকৰ কাহিনীবিলাক তেওঁলোকৰ যিবিলাক কথা তেওঁলোকে কি ধৰণে অত্যাচাৰ চলাইছিল সেই কথাবিলাক আৰক্ষীয়েও পোহৰলৈ আনিবলৈ চেষ্টা কৰি আছে আৰু বহুকেইগৰাকীৰ সাক্ষ্য গ্ৰহণ কৰা হৈছিল আৰু বহুকেইটা ধাৰাত ইতিমধ্যে তেওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু হৈয়ে আছে। গতিকে এই কথাখিনিয়ে কিন্তু পুনৰবাৰ প্ৰমাণিত কৰিছে তেওঁলোকৰ ভয়াৱহতা, তেওঁলোকে শিশুটিক কি পৰ্যায়ত অত্যাচাৰ কৰিছিল। গতিকে এইটো হৈছে দ্বিতীয়খন অভিযোগনামা। এই দ্বিতীয়খন অভিযোগনামা আপুনি কৈছে যে 201/2023 এই গোটেই নম্বৰত এই গোচৰটো ৰুজু কৰা হৈছিল আৰু তাৰ ভিত্তিতেই আৰক্ষীয়ে ইতিমধ্যে অভিযোগনামাখন দাখিল কৰিছে আৰু এই অভিযোগনামাতে এই ধৰণৰ বৰ্বৰতাৰ যি কথা সেই কথাসমূহ কিন্তু পৃষ্ঠাই পৃষ্ঠাই উল্লেখ কৰা হৈছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।